কষ্ট বহুত কষ্ট পঢ়াইছোঁ কৰিছোঁ বহুত কষ্ট কৰিলোঁ কষ্ট কৰিছোঁ মানে বাহিৰত গৈ কাম কৰি পইচা আনি এনেকৈ কৰি পঢ়াইছোঁ পঢ়াই কৰি যেন তেনে আৰু হ'ল আৰু এতিয়া কামটো আজি ভাল লাগিছে শুনি পেলাই যে এইখিনি কৰিব পাৰিলে ভবাতো নাছিলোঁ ইমানখিনি হ'বগৈ বুলি এতিয়া হ'ল আৰু ভাল লাগিছে শুনিও হয় মোৰ নাম অনুপম শইকীয়া মই আপোনালোকক ধন্যবাদ জনাইছোঁ হয় মোৰ এয়া এ পি এছ চিৰ দ্বিতীয় এটেম্প আছিলে প্ৰথম এটেম্পত মই মেইনছত লিখিছিলোঁ কিন্তু মই ইণ্টাৰভিউ পোৱা নাছিলোঁ আৰু দ্বিতীয়বাৰত মই ইণ্টাৰভিউ বা মানে ফাইনেল ৰিজাল্টত মোৰ নামটো আহিছে একাউণ্ট এচিষ্টেণ্ট একাউণ্ট অফিচাৰ হিচাপে আৰু এই যাত্ৰাটো যথেষ্ট দীঘলীয়া এটা যাত্ৰা মই যথেষ্টখিনি সংঘৰ্ষ কৰিবলগীয়া হৈছে কাৰণ লোকসেৱা পৰীক্ষাটো যথেষ্ট এটা কঠিন বিষয়েই আৰু মই বিশেষকৈ উল্লেখ কৰিব লাগিব যে মই অসমীয়া মাধ্যমত লিখি পেলাই পৰীক্ষাটোত সুখ খ্যাতিৰে উত্তীৰ্ণ হ'ব পাৰিছোঁ এইবাৰ যোৱাবাৰো মই সময়তে লিখিছিলোঁ আৰু শাৰীৰিক বা মানসিকভাৱে পৰীক্ষাটোৰ বাবে আমি প্ৰচেছ নিজকে প্ৰস্তুত কৰিবলগীয়া হয় গতিকে সহজ ইমানো টান নহয় কেৱল আমি দৃঢ় সংকল্পবদ্ধ হ'ব লাগিব নিজৰ ওপৰত বিশ্বাস ৰাখিব লাগিব আৰু আপোনালোকৰ জৰিয়তে মোৰ প্ৰতিজন শুভাকাংক্ষীক মই ধন্যবাদ জনাইছোঁ যিসকলে এই যাত্ৰাত মোক মানসিক বা শাৰীৰিকভাৱে সহায় কৰিছে হয় এইখিনিত বহুকেইজন ব্যক্তি আছে মোৰ লগত বিশেষকৈ মই এটা স্কলাৰশ্বিপ লাভ কৰিছিলো এগৰাকী মেণ্ট লাভ কৰিছিলোঁ সেই মেণ্টৰ গৰাকীয়ে মোক এই দিশত প্ৰেৰণা যোগাইছিলে আৰু বিশেষকৈ মা দেউতাৰ যিখিনি সহায় সহযোগিতা মোৰ লগত মাৰ বিশেষকৈ সহায় সহযোগিতা সদায় আছে গতিকেখিনি মোক অনুপ্ৰাণিত কৰে মই মই দুহেজাৰ বাইশ চনত অসম চৰকাৰৰ স্বাস্থ্য বিভাগত এটলিষ্ট হেল্থ এডুকেটৰ হিচাপে মই নিযুক্তি লাভ কৰিছোঁ দুহেজাৰ বাইছ চনৰ পৰাই মই কৰ্মৰত হৈ আছোঁ গতিকে কৰ্মৰাজিৰ মাজেৰে মই যিখিনি সময় পাইছোঁ তাক মই সদ্বৱহাৰ কৰিছোঁ সেইদৰে মই প্ৰস্তুতি আৰম্ভ কৰিছোঁ প্ৰায় সময় বুলি ক'ব গ'লে মোৰ যেতিয়া সুবিধা হয় আৰু এটা যেনেকৈ সুবিধা হয় তেনেকৈ মই মিলাই পঢ়িছিলোঁ আৰু হয় নিশ্চয় এয়া মাত্ৰ মোৰ আৰম্ভণিহে আৰু বহু দূৰ যাবলৈ বাকী আছে গতিকে হয় মোৰ পৰা বহু লোক এতিয়া অনুপ্ৰাণিত হ'ব মোৰ যথেষ্ট সংখ্যক বন্ধু বান্ধৱীও আছে যিয়ে মোৰ পৰা এতিয়াও পৰামৰ্শ লৈ থাকে গতিকে যিহেতু মই আগতো তেনেকৈ পৰীক্ষা দিছোঁ গতিকে সকলো লগতে আছোঁ মই কেৱল অনুপ্ৰাণিত হ'ব লাগিব মানুহ আগবাঢ়ি আহিব লাগিব সাহস ৰাখিব লাগিব বিশ্বাস ৰাখিব লাগিব সেইখিনি মই ক'ব বিচাৰিছোঁ মই বৰ্তমান মিছাত আপোনাৰ পানীগাঁও ৰাজ্যিক চিকিৎসালয়ত স্বাস্থ্য হেল্থৰ হিচাপে মই কৰ্মৰত হৈ আছোঁ